এতো ব্লগ মানে ব্লগ বলি কলে যে দিনতে হব লাগিব দিনতে তো বানাই না সবে ব্লগ হেনে কত কথা নাই রাতি হব পারে না ব্লগ তো আজির এই ব্লগ তো মানে রাতি হবলৈ কই আছে রাতি বনাম মানে আমার গাঁও এখন পূজা আছে পূজা তো বলক আমি আরম্ভ করো ভিডিওটো মানে রাতি যেহেতু ভিডিও বনাম এটা বগা লং প্যান্ট পিন দিলো অলপমান উল্টা হয়ে গেল চলাতো বগা হব লাগছে লং প্যান্ট কলা কিন্তু হব দে কেনে দেখা হয়েছি মুখ আর গাঁৱৰ বস্তু গাঁৱৰ চলিৰ লগতে যাম না তো ৰখি আছো ভাৰ্গৱক ফোনটো কৰো ৰ তাৰপিছত আহি ফেলে চাগে ডিপ্লিনেও আহিব আৰু আমাৰ গাঁৱৰ এখনো ভোজকাজ ফাংচন বাদ নিদিয়াৰ ভাৰ্গৱক ফোন কৰি লৈ আগে লৈ যাওঁ অ ছাৰ আহক যাব লাগে আহিল হল এক মিনিট অ ছাৰ আপুনি নতুনকৈ ঘড়ী কিনিছি বোলে ঘড়ী কি ঘড়ী মানে য'ত আপোনাৰ এক মিনিটটো হ'ল আৰু নতুন ঘড়ী চাওকে নাই মা কচম আধা ঘণ্টা ধৰি ৰখি আছোঁ চলা তলা পিন্ধি পিনে ইয়াৰ এক মিনিটে হৈ অহা নাছিল দিছ কলা চলা কলা চলা তোৰ লং পেণ্টটো বগা হ'ব লাগিছিল নেকি তো মজা আজি মানে ডিপ্লিন আহিব নেকি তাতে অঁ তো আমাৰে গাঁৱত আমাৰ গাঁও মানে কি হয় আমাৰ নেক্সট গাঁওখন আৰু তাতে ইহঁতৰ অৰিজিনেল ঘৰ তাতে মানে আজি জগদ্ধাত্ৰী পূজা বুলি ডিপ্লিনকো মাতা হৈছে লগতে মোকো মাতিছি না এনে যাম এনে আমাৰ গাঁৱটো মোক মানে সন্মান দিয়ে মানে বল বল ভাই বহুত দেৰি হৈছে আমাৰ ঘৰৰ পৰা বহুত বেছি দূৰ জাগাটো মানে দুই ডেৰ কিলোমিটাৰ দুই কিলোমিটাৰ মান হয় বলক গৈ আছো আৰু আমাৰ ৰাস্তাটো আধা ভাল কৰিছে এতিয়ালৈকে আধা ভাল কৰাই নাই এইফালেৰে মানে সেইফালেৰে যাব পাৰি এইফালেৰে যাব পাৰি আমাৰ ঘৰৰ কা তিনিটামান ৰাস্তা এইফালেৰে যাব পাৰি বিভিন্ন টাইপৰ ৰাস্তা কিন্তু যি খালা বোমা আৰু খালা বোমাৰ মাজতে এটা কথা কওঁ ই আৰু মই মানে ট্ৰেইনত টিকেট কাটিছোঁ ভাই কিমান ঘণ্টা ট্ৰেইনত বহিম আমি যাম 51 ঘণ্টা 51 মিনিট যাম সিহঁত আপোনাৰ শ্ৰীকৃষ্ণৰ জন্মস্থান বৃন্দাবন তো ট্ৰেইনত যাম পুৰা লোকেল ট্ৰেইনৰ টিকেট কাটিছোঁ ডিচেম্বৰৰ 5 তাৰিখে ই মই কিংকৰ আৰু ইয়াৰ লগৰ এটা ল'ৰা আৰু তো 51 ঘণ্টা ট্ৰেইনত এই কি হ'ব মই গাড়ীখন লৈ গ'লেও ইমান ঘণ্টা নালাগে আৰামছে অলপমান কেমেৰাৰ মাইকটোৰ প্ৰব্লেম হৈ আছে কিনিব লাগিব এটা আৰু এনেকে বাহুত তলে তলে টিউবলাইট লগাই দিছে প্ৰতিখন গাঁৱতে এনেকে দিয়ে দিয়কচোন মানে যদিও আমাৰ গাঁৱৰ পূজাখন সভাখন মেলাখন দেখাই আছোঁ তথাপিও প্ৰতিখন গাঁৱৰ লগতে ৰিলেট কৰিব পাৰিব আপুনি চাবচোন যি যি থাকে মানে প্ৰতিখন গাঁৱত ইয়াতো সেই আছে আৰু আমাৰ লগতে তপন দাও বহিল আৰু এইফালে তোমাৰ নাম কি বাবু যুগব্ৰত আপুনি পিছে দিয়ক অলপ তো এনেকৈ গাড়ী মটৰ বেছি মানে আহি পালোঁ পূজা এই আগত ৰাঙানীলা লাইট মানে পূজা এতিয়া আমাৰ গাঁৱত বাৰু মোক লৈ ইমান ক্ৰেজ নাই আৰু লোকেল চলি হলেও অলপ অলপ আছে তো চাওক না গাড়ীখন থৈ দিওঁ ৰ'বা গাড়ীখন থৈ দিওঁ ৰ'বা আগত বোলা আগত এতিয়া প্ৰথমতে পূজাখনৰ পিছফালে যাওঁ আহক গাঁৱৰ চলিবিলাকে চবে আঞ্জা গুটি আছে কালি মানে গোটেই ৰাইজৰ মানুহে ভোগ খাব না ৰাতিপুৱা খিচাৰি গাঁৱৰ এখন প্ৰাইমাৰী স্কুল আৰু মই স্কুল ৰুমত আছো চাওক 600 থালি ভোগ বনাব ছাৰ কালি 600 থালি তো অনলি এইখন গাঁও নহয় ওচৰে পাজৰে যিমান মানুহ আহে চবকে ব্যৱস্থা কৰি থকা হৈছে ভোগ দিয়া হ'ব তো দিছ ইজ আমাৰ গাঁও ট্ৰেডিশ্যন জগদ্ধাত্ৰী পূজা এতিয়া হোৱাট ইজ জগদ্ধাত্ৰী পূজা এইটো জানিব ইচ্ছা কৰিছে না আপোনালোকে মণ্ডপত যাওঁ আহক কৈ আছো যে জগদ্ধাত্ৰী পূজাটো বস্তুটো কি মানে মানে দুৰ্গা মাৰে এটা ৰূপ মানে কিন্তু তাৰ আগতে কমিটি চাল আৰু এই যে লাড়ুবিলাক গাঁৱত তিৰিবিলাকে বনাইছে মানে 7 দিনমান আগৰ পৰা গাঁৱত তিৰিবিলাকে ইয়াত আহি লাড়ু বনাইছে আৰু বেলেগ মানুহ হ'লে ধৰক সিহঁত দিলাক হয় প্লাষ্টিকৰ কাপত দিলাক হয় দিয়কচোন কিন্তু আমি অলপ মানে আলহী নহয় মানে মই ভিডিঅ' চিডিঅ' বনাই আছোঁ না মই ইউটিউবাৰ না সেইকাৰণে আপোনাৰ বেছি মানে খাই চাই আহিলোঁ এতিয়া জগদ্ধাত্ৰী পূজা বুলি যে কৈ আছোঁ বহুতে চাগে নামো শুনা নাই কি এই জগদ্ধাত্ৰী পূজা চাওক দুৰ্গা মাৰে এটা ৰূপ হয় জগদ্ধাত্ৰী আৰু দুৰ্গা পূজাৰ একমাহ পিছত এই পূজা পতা হয় কিন্তু দুৰ্গা পূজাত যেনেকৈ মহিষাসুৰ থাকে ইয়াত মহিষাসুৰ নাথাকে ইয়াৰ এটা হাতী থাকে মানে আৰু মৰম মানে এই মোৰ কাৰণে চাওক এইডাল লৈছে কিনি খাহা পিন্ধিব লাগে আৰু হঠাৎ মোৰ কেমেৰাটোৰ কিবা চাৰ্জ নোহোৱা হৈ গ'ল অ হৈ থাকিল দেখোন না কিবা হ'ল মানে শেষত আইফোনে অলৈ জিন্দাবাদ
এটো কথা গম্বল এটো কথা গম্বলু আৰু ইফালে আমাৰ গাঁৱত ফৰেন কাই দোকান দিছি মিঠাই দোকান পাঁচখন মে মিঠাই দোকান আইছি আৰু এটুক সন্দেশ বুলি কয় মানে চেনি দি তো এনেকৈ ভিডিঅ' বনত হেমালি নহয় কেমেৰা তো অন কৰি দিয়াৰ লগে লগে সব আপা আপি চলি বেলে চিঞৰিব ধৰে আৰু ইফালে স্কুলখনলৈ পাকঘৰত খিচাৰি বনাই থকা হৈছে কালি ৰাতিপুৱাৰ পৰা খিচাৰি দিয়া হ'ব না আজি গোটে ৰাতি ৰান্ধা হ'ব খিচাৰি যদিও মই আমাৰ গাঁৱৰ পূজাখন দেখাই আছো প্ৰতিখন গাঁৱৰ এইটোৱে কাহিনী যেতিয়া গাঁৱত সভা পূজা কিবা এনেকুৱা পাতা হয় চব্জি কুটা মানে চব্জি গেলে চব্জি কুটা মানে চব্জি কুটি থাকে স্কুলত খানা বনোৱা মানে খানা কুটি থাকে গাঁৱত তিৰি গিলাই ৰেডি হৈ থাকে তিৰি ৰেডি হৈছে কিবা কৈ ৰহ মহিলাসকলে এটা গীত গাম সেইখিনি অলপমান আপুনি চাওক চাম ৰ ক'ত গাব আপোনাৰ মানে এতিয়া গাই আছে তো তিৰিকেইটাই মেইন গাঁৱত তিৰিকেইটা নহকে সভা ভাওনা মেলা একোৱে পচিবল নহয় আৰু এইটো হৈছে খোৱা ঘৰ ইয়াত মানে খোৱা হ'ব কিন্তু বৰ্তমানে গানৰ ৰিহাৰ্চেল চলি আছে তো আপোনালোকে মানে ষ্টেজত গান গাব এতিয়া একবাৰ গাই দিয়কচোন কি গাই তিৰি কথা গান গাব শান্তি দিয়া নাই পোৱালিকেইটাই সোমাইছো মুঠটো এতিয়া মানে এই সন্মানটো আগতে মই পোৱা নাছিলোঁ ইউটিউবৰ ঘৰৰ পৰা পালোঁ এতিয়া মোক এখন ইয়াত গামছা আমছা দিব আৰু কিবা আৰু এইকেইজনী হৈছে আমাৰ গাঁৱৰ আপি বৰ্তমান স্বেচ্ছাসেৱিকা হৈছে গাঁৱৰ আপি গ'লে স্বেচ্ছাসেৱিকা হয় না মিউজিকটো মিলি গৈছে ৰে এতিয়া চবেই ৱেটিং দীপলিনাৰ বাদ্যযন্ত্ৰ আহি গ'ল আহি আছে দীপলিনা বা এতিয়া বলক অলপ বেলেগ কি কি দোকান আহিছে দেখাই দিওঁ মানুহখিনি আছে আৰু পুৰা ৰখি আৰু অলপ দেৰিকে আহিব চিংগাৰ আহি আছে এই আৰু পৰিৱেশ কমিটিৰ মানুহে এনেকৈ বাহুতৰে আহিব পাৰে নো প্ৰব্লেম এতিয়া বলক আমি এটা পান খাওঁ হা এতিয়া নেক্সট আমাৰ লোৱাৰ আচামত দেখি যিকোনো সভা পূজা ভাওনাত এনেকুৱা মেলা এখন লাগিব য'ত এখন হোটেল টাইপৰ লাগিব য'ত ত্ৰুটি মাংস কম দামত পাব লাগিব য'ত এনেকুৱা এটা পৰিৱেশ থাকিব লাগিব আৰু এয়া বাইদেউহঁতে দোকান দিছে বাইদেউহঁতৰ ঘৰ আমাৰ একদম কাষতে তিনিটামান ঘৰ পাৰ হৈ যায় আৰু মোৰ বিৰিয়ানী গেৰেজৰ দোকান আছে এনেকুৱা এখন স্থায়ী আৰু প্ৰতিগৰাকী ছোৱালী যে স্বেচ্ছাসেৱিকা হ'ব সেইটোওতো নহয় ইহঁত হোৱা নাই স্বেচ্ছাসেৱিকা ইহঁতে চাবা আহিছে এইজনী বাইদেউৰ দোকান হৈছে এইখন মানে এইখন কিহৰ দোকান দিছে এইটো বঢ়িয়া বঢ়িয়া প্ৰত্যেকবাৰ দেই এতিয়া এটা পাণ খাই ইয়াৰ পৰা ধুনীয়াকৈ যাওঁ এতিয়া এই ভিৰৰ মাজতে এটা চলি কোনোবাই মোক দি গেল লবাৰ কাৰণে আমাৰ ল'ৰা এটা ল'লো মাক বাপেকো নহয় গেল দেখোন তাক লৈ যাওঁ নেকি হ'ব ক'ত তোমাৰ মা দেউতা ইয়াৰ লগতে উঠক একো নহয় দিয়ক মা ক'ত তোমালোক ক'ত দেউতা ক'ত ৰ'বা মা দেউতা ক'ত ক'ত তো লাহে লাহে মানুহ বেছি হ'ব ধৰিলে দীপলিনা আহিব বুলি এলাউন্স কৰিলে না তো ময়ো তাক লৈ লৈ চবৰে লগত ফটো উঠি আছোঁ খেলা খেলি খেলি যদি মা দেউতা নাহে আমাৰ তাতে লৈ যাম দে তোমাক হ'ব না লৈ যাম দা পাপা নাই পাপা গম নাপাওঁ তোমাক মুখ দি ফেলাই গুচি গ'ল ক'ৰবাত পাপা আছে পাপা পালো এইটো এতিয়া মই যাওঁ গাড়ীখন ইয়াৰ পৰা উলিয়াও মানে সন্ধিয়াতে আহিছিলোঁ না মানুহ নহতে গাড়ীখন সোমাই দিছিলোঁ তো বাইকেৰে আহিম চাগে দীপলিনাক চাব অলপমান দেৰিকে এতিয়া ঘৰত যাওঁ বাপ্পাও আহিলোঁ দে যদিও আমাৰ গাঁৱৰ পূজাখন দেখাইছোঁ প্ৰতিখন গাঁৱৰ এইটোৱে কাহিনী মানে এটা মন্দিৰ থাকিব মন্দিৰৰ কাষত এখন স্কুল থাকিব সেই স্কুলৰ কাষত পূজা এখন হ'ব বছৰৰ মূৰত সেই পূজাখনৰ কাৰণে গোটেই গাঁওবাসী ৰৈ থাকিব আৰু সেই স্কুল ঘৰটোত মানে ভোগ বনাব ভোগ বনাব তো এইটো মানে জাষ্ট মানে এটা সেই মানে এটা গম পাইছিনা হয়তো আপাৰ আচামৰ মানে আপোনালোকে কওকচোন আপোনালোকৰ গাঁৱটো এনেকুৱাই হয় না একজেক্টলি বা কিছুমানে ডাঙৰ হয় কিছুমানে সৰু হয় বা ক'ৰবাত দেউল হয় ক'ৰবাত কিবা হয় তো দিছ ৱাজ দ্য ষ্টৰি অফ আৱাৰ ভিলেজ বাই বাই